Welcome everyone. আজি এই সেশনটোত আমি APSC 2022 কম্বাইন্ড কম্পিটিটিভ এক্সামৰ প্ৰিলিমছৰ পেপাৰখনৰ টপিক ওয়াইজ এনালাইসিস কৰিম। এটা টপিক ওয়াইজ এনালাইসিসৰ ইম্পৰ্টেন্স কি? তো যদিও সিলেবাসখন দিয়া থাকে APSC ওয়েবসাইটত আপোনালোকে সিলেবাসখন পাই যাব, কিন্তু গোটেই 100% কমপ্লিট কৰাটো সম্ভৱ নহয়। কিন্তু যোৱা পেপাৰখন চালে আমি গম পাম যে কিমান কোনবিলাক টপিকৰ ওয়েটেজ বেছি আৰু কোনবিলাক টপিকৰ ওয়েটেজ কম। সেইবোৰ গম পালে কি হয় কি যে যোনবিলাক নেকি বেছি ৰেলেভেন্ট টপিক, যোনবিলাকৰ ওয়েটেজ বেছি আছে, সেইবিলাক আগতীয়াকৈ কমপ্লিট কৰি ৰিভাইজ কৰিব পাৰিলে পিছত প্ৰিলিমছৰ কাৰণে বেছি সহজ হ'ব পৰীক্ষাটো দিবৰ কাৰণে। আৰু যদিও বাই চান্স কিবা কাৰণত যদি লেছ ৰেলেভেন্ট টপিকবিলাক ক্লিয়াৰ নহয়, তেনেহ'লে বেছি লোকচান নহয়। এতিয়া ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই আৰু এটা কথা কৈ দিওঁ যে যেতিয়া নেকি আমি এনালাইসিস কৰিছিলোঁ, কৰোঁতে কিছুমান টপিক মানে ভাগে ভাগে কিছুমান টপিক নাম দিছিলোঁ। যেনেকৈ এটা টপিক হ'ব আসাম নৰ্থ ইষ্ট, তাৰপিছত কিছুমান কুৱেশ্যনছ আহিছে জিঅ'গ্ৰাফিৰ পৰা, কিছুমান আহিছে মিছেলেনিয়াছ, কিছুমান আহিছে কাৰেণ্ট এফেয়াৰ্ছ। তেনেকৈ কিছুমান এনেকুৱা কুৱেশ্যনছ আছে যোনবিলাক নেকি ডাইৰেক্ট সঠিককৈ ক'ব নোৱাৰি যে আসামৰে হয় বা কাৰেণ্ট এফেয়াৰ্ছৰে হয়। কিছুমান এনেকুৱা আছে যোনবিলাক অলপ ডিবেটেবল হৈ যায়, কি যে জিঅ'গ্ৰাফি বুলিও ক'ব পাৰি বা অসম বুলিও ক'ব পাৰি। তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিছোঁ যে যোনবিলাক কুৱেশ্যনৰ যোনফালে বেছি ঢাল খাই আছিলে, ছাপ'জ অসম বুলি ক'লে কুৱেশ্যনটো বেছি ৰেলেভেণ্ট হয়, তেতিয়াহ'লে তেনেকুৱা ক্ষেত্ৰত আমি সেই কুৱেশ্যনটো অসমৰ আণ্ডাৰত ভৰাই দিছোঁ। আৰু যোনবোৰ এনেকুৱা লাগিছে বোলে কোনো এটা টপিক যোনবিলাক নেকি চিলেবাছত থকা টপিকৰ ডাইৰেক্ট কোনো এটা টপিকৰ লগত ৰিলেট মেপ কৰিব নোৱাৰি, সেইবোৰ মিছেলেনিয়াছত ভৰাই দিছোঁ। আৰু এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত কৈ দিওঁ যে ওপৰত ছেটিংছত কোনোবা হয়তো মই কথা কোৱা স্পীডটো বেছি শ্ল' পাব পাৰে। তেনেকুৱা ক্ষেত্ৰত প্লেবেক স্পীডটো 1xৰ পৰা 1.25x কৰি ল'ব, তেতিয়া আপোনালোকে কমফৰ্টেবল হ'ব কথাখিনি বুজাত। এইখন হৈছে টেবুলখন, আৰু ইয়াতে আমি বিভিন্ন ধৰণৰ যোনবিলাক টপিকছ আছিলে এবাৰ এক্সামৰ, সেই টপিকবিলাক লিখি গৈছোঁ। আৰু ছাইডত যিমান নাম্বাৰছ আছে এইবিলাক হৈছে নাম্বাৰ অফ কুৱেশ্যনছ। এটা টোটেল আছিলে 100 কুৱেশ্যনছ। 100 কুৱেশ্যনছৰ ভিতৰত নৰ্থ ইষ্টৰ বা আসামৰ কুৱেশ্যনছ বুলি ক'লে 28টা কুৱেশ্যন আছিলে। কাৰেণ্ট এফেয়াৰ্ছৰ আছিলে 14টা, পলিটিৰ আছিলে 17টা, ছায়েন্সৰ আছিলে 4টা, এনভাইৰনমেণ্ট 1টা, জিঅ'গ্ৰাফি 7টা, ইকনমিক্সৰ 5টা, এনচিয়েণ্ট জিঅ'গ্ৰাফি, এনচিয়েণ্ট হিষ্ট্ৰী, মিডাইভেল আৰু মডাৰ্ণ মিলাই এই গোটেই টপিকটো হৈছে আণ্ডাৰ হিষ্ট্ৰী। টোটেল কুৱেশ্যনছ আছিলে 9টা, আৰু 9টাৰ ভিতৰত এনচিয়েণ্টৰ পৰা আহিছে 4টা, মিডাইভেলৰ পৰা আহিছিলে 2টা, আৰু মডাৰ্ণৰ পৰা আহিছে 3টা। আৰু এটা টপিক আছিলে মিছেলেনিয়াছ হৈছে কি যে যোনবোৰ নেকি আমি কোনো এটা ইয়াৰে ভিতৰত টপিকত ডাইৰেক্ট ভৰাই দিব নোৱাৰোঁ, তেনেকুৱা কুৱেশ্যনছ আহিছিলে 15টা। এতিয়া এইখন হৈছে গ্ৰাফ। এই গ্ৰাফখনত চালে গম পাব যে এইবাৰৰ পৰীক্ষাত অলপ ষ্ট্ৰাকচাৰেল চেঞ্জ হৈছে। ষ্ট্ৰাকচাৰেল চেঞ্জ কেনেকুৱা, আগতে কেনেকুৱা আছিলে যে আপুনি যদি 10,000টামান কুৱেশ্যনছ যদি MCQ যদি মুখস্থ কৰি লয়, তেন্তে তাৰ ভিতৰত 70 বা 60টা কুৱেশ্যনছ কমন পৰাটো স্বাভাৱিক আছিলে। কিন্তু এইবাৰৰ পৰা তেনেকুৱা নহয়। এইবাৰ কি কৰিছে, অসমৰ ৰিলেভেঞ্চ বঢ়াই দিছে, বহুতখিনি বঢ়াই দিছে। 28টা কুৱেশ্যন অকল অসম বা নৰ্থ ইষ্টৰ পৰাই আহিছে। তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছৰ ৱেইটেজ বাঢ়ি গৈছে। কাৰেণ্ট এফেয়াৰ্ছৰ ৱেইটেজ বঢ়োৱাৰ কাৰণে কি হৈছে যে কুৱেশ্যন পেপাৰখন বহুতখিনি ডাইনেমিক হৈ গৈছে। এতিয়া কাৰেণ্ট এফেয়াৰ্ছ এক বছৰ বা লাষ্ট যদি 1 year বা 2 year ধৰে, তেনেহ'লে কাৰেণ্ট এফেয়াৰ্ছ বহুত হৈ যায়, আৰু সেইকাৰণে কোনেও মানে কুৱেশ্যন পেপাৰখন প্ৰেডিক্ট কৰিব নোৱাৰে। দ্বিতীয়তে যিমানবোৰ ষ্টুডেণ্টছ আছে যোনে নেকি বহুত বছৰ পৰা প্ৰিপেৰেশ্যন কৰি আছে, কিবা নহ'লে কিবা কাৰণত পোৱা নাই, তাহাঁতৰ ষ্টেটিকখিনি জেনেৰেলি ক্লিয়াৰ থাকে বহুতখিনি। কিন্তু কাৰেণ্ট এফেয়াৰ্ছ যদি তেখেতসকলে টাচ নকৰে, তেনেহ'লে এই পেপাৰখনত তেখেতসকলে 14টামান কুৱেশ্যনলৈকে লছ খাই যাব পাৰে। তাৰপিছত থাৰ্ড আৰু এটা মষ্ট ৰেলেভেণ্ট মানে ক'ব গ'লে ছেকেণ্ড মষ্ট ৰেলেভেণ্ট টপিক আছিলে পলিটি। ষ্টেটিকৰ ভিতৰত হায়েষ্ট ৱেইটেজ আহিছিলে পলিটিৰ পৰা আহিছে 17টা কুৱেশ্যনছ। আৰু ছায়েন্সৰ এইবিলাক মই ধুনীয়াকৈ দি থৈ গৈছোঁ। এতিয়া এই যোনখন শ্লাইড, এই শ্লাইডখন আপোনালোকে পাৰিলে স্ক্ৰীনশ্বট মাৰি ল'ব, কাৰণ কি এই শ্লাইডখন যদি আপোনালোকে ইম্পৰ্টেঞ্চ দিয়ে পঢ়োঁতে, মানে প্ৰিলিমছৰ প্ৰিপাৰেশ্যন কৰাৰ সময়ত যদি ইম্পৰ্টেঞ্চ দিয়ে, তেতিয়া আপোনালোকে এটা ডাইৰেকশ্যন পাব, এতিয়া কোনখিনি আগতে কমপ্লিট কৰিব লাগিব, ক'ৰ পৰা কৰিব লাগিব, তেনেকুৱা। এতিয়া আমি আৰু এটা কথা কৈ দিওঁ যে এই ভিডিঅ'টোৰ পিছত আমি আৰম্ভ কৰি দিম আমাৰ চেনেলত অসমৰ ওপৰত যিমানখিনি ৰেলেভেণ্ট টপিক আছে, সেইখিনিও মই পিছৰ শ্লাইডত ভাগে ভাগে কৰি কৈ গৈছোঁ যে কোনবিলাক টপিক এবাৰ দেখিব পোৱা গৈছিল, আৰু কিছুমান এক্সট্ৰা টপিক হয়তো ভৰাবও লাগিব পাৰে, আৰু কিছুমান টপিক হয়তো কম্বাইন কৰি কেনেও পঢ়াব পৰা যাব। তে আমি গোটেইবিলাকৰ ওপৰতে পিছত ভিডিঅ' বনাম, এটা টপিকৰ ওপৰত ছেপাৰেট ভিডিঅ' থাকিব, আৰু এটা বা দুটা পাৰ্টত তেনেকুৱা টপিকবিলাক ক্লিয়াৰ কৰি দিম। আৰু তেনেকুৱা ভিডিঅ'বোৰ চালে আপোনালোকে আৰু বেলেগ কোনো চ'ৰ্চৰ পৰা চাবলগীয়া নোহোৱাকৈ আমি ভিডিঅ'বোৰ বনাম। নেক্সট
এটা সেইটো হৈছে অসম আৰু নৰ্থ ইষ্টৰ টপিক অসম আৰু নৰ্থ ইষ্টৰ টপিকত দেখা হৈছে যে এইবাৰ ৰিজনেল হিষ্ট্ৰীৰ ওপৰত কুৱেশ্যনছ আহিছে ৰিজনেল হিষ্ট্ৰীৰ ওপৰত কুৱেশ্যন মানে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ পৰা পোষ্ট ইণ্ডিপেণ্ডেঞ্চ আছামৰ গোটেই ৰিজনেল হিষ্ট্ৰী কেনেকৈ অসমে ষ্টেটহুড পালে তাৰপিছত অসমৰ গভৰ্ণৰ কোন আছিলে তাৰপিছত ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰতে গোটেইখিনি ফাৰ্ষ্ট চিফ মিনিষ্টাৰতে গোটেইখিনি ৰিজনেল হিষ্ট্ৰীত পৰে অসমৰ ষ্টেট ৱাইজ যোনটো হিষ্ট্ৰী তাৰপিছত হৈছে পিপলত আছে আপোনাৰ ফেমাছ পয়েটছ অথাৰ্ছ ফ্ৰীডম ফাইটাৰ আৰ্টিষ্ট পলিটিকেলি ইম্পৰ্টেণ্ট পাব্লিক ফিগাৰ্ছ মিউজিচিয়ান তেনেকৈ আৰু বহুত আছে এটচেট্ৰা বুলি লিখিব পাৰি তেনেকুৱা যিমানখিনি ৰেলেভেণ্ট মানুহ আছে মানে অসমৰ আৰু এই মানুহবিলাকৰ জন্ম তাৰিখৰ পৰা আৰম্ভ কৰি তেখেতসকলৰ কিবা ধৰণৰ যোনবিলাক কিতাপ যদি লিখিছে কিবা কিতাপ লিখিছে সেই কিতাপবিলাকৰ নাম থিম তাৰপিছত এৱাৰ্ড যদি কিবা পাইছে এই গোটেইখিনি সোমাব এই পিপল ছেকশ্যনটোৰ আণ্ডাৰত তাৰপিছত আছাম পলিটি এটা ইণ্ডিয়ান পলিটি মানে কনষ্টিটিউশ্যন অফ ইণ্ডিয়াখনটো পঢ়িব লাগিবই কিন্তু লগতে অসমৰ কাৰণে ছেপাৰেটলি ষ্টেট লেজিছলেচাৰখিনিও পঢ়িব লাগিব ষ্টেট ৱাইজ অলপ ডিফাৰেঞ্চেছ থাকি যায় মানে চব ষ্টেটৰ ভিতৰত কিছুমান কথা নিমিলে আৰু ষ্টেটৰ নিজৰো কিছুমান ফেকচুৱেল ডেটা থাকে তো সেইখিনিয়ে সোমাব অসম পলিটি আণ্ডাৰত তাৰপিছত এনচিয়েণ্ট আছাম হিষ্ট্ৰী আছাম হিষ্ট্ৰী হ'ব প্ৰি আহোম ইৰাৰ পৰা আৰু সেইখিনি ক'ব গ'লে হিষ্ট্ৰীত পৰিব অসম হিষ্ট্ৰী আণ্ডাৰত পৰিব সেইখিনি আমি স্পেচিফিকেলি ক্লিয়াৰ কৰিম পিছত ভিডিঅ'ত তাৰপিছত গভৰ্ণমেণ্ট চেঞ্চাছ স্কিমছ গভৰ্ণমেণ্ট স্কিমছত পৰিব চেণ্ট্ৰেল স্কিমছ কিছুমান আছে তাৰপিছত ষ্টেট স্কিম আছে চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিম আছে যোনবোৰ ষ্টেট স্কিম সেইবিলাকৰতো প্ৰায়বিলাক ক্লিয়াৰ কৰিবই লাগিব চেণ্ট্ৰেল স্কিমৰ যোনবিলাক নেকি নিউজত থাকে ৰেলেভেণ্ট হয় তেনেকুৱা স্কিমছবিলাক ক্লিয়াৰ কৰিব লাগিব কাৰণ কি নহ'লে চেণ্ট্ৰেল স্কিম বহুত আছে ইমানবোৰ ক্লিয়াৰ কৰা সম্ভৱ নহয় আৰু ইমানবোৰ ক্লিয়াৰ কৰিলেও মনত ৰখা সম্ভৱ নহয় এতিয়া তেনেকৈ ৰিচেণ্টলি নিউজত আছে PM মুদ্ৰা স্কিমৰ কথা আমি জানিব লাগিব তেনেকৈ এই আয়ুষ্মান ভাৰতৰ কথা গম পাব লাগিব ডিজিটেল ইণ্ডিয়াৰ কথা জানিব লাগিব তেনেকৈ যোনবিলাক নেকি ৰেলেভেণ্ট গভৰ্ণমেণ্ট স্কিম চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিম সেইবিলাকৰ ওপৰত আমি ইম্পৰ্টেঞ্চ দিব লাগিব কিন্তু ষ্টেটৰ ক্ষেত্ৰত আমি চবেই ইম্পৰ্টেঞ্চ দিব লাগিব আৰু ছেম হৈছে চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিমৰো যোনবিলাক নেকি নিউজত ৰেলেভেণ্ট থাকে বা আমাৰ ষ্টেটলৈ কেনে ৰেলেভেণ্ট হয় তেনেকুৱা স্কিমবিলাকৰ ওপৰত আমি গুৰুত্ব দিব লাগিব তাৰপিছত হৈছে নৰ্থ ইষ্ট আৰু অসমৰ চেঞ্চাছ ডেটা 2011 জেণ্ডাৰ ৰেচিঅ' তাৰপিছত কোনটো ট্ৰাইবৰ কিমান মানুহ আছে বৰ্তমান কোনখন ষ্টেটত আছে এইবিলাক হৈছে চেঞ্চাছ ডেটা তাৰপিছত জিঅ'গ্ৰাফি অফ আছামত আহিব ডিষ্ট্ৰিক্টবিলাকৰ কথা তাৰপিছত ব্ৰহ্মপুত্ৰ কোনফালেদি পাৰ হৈ গৈছে ব্ৰহ্মপুত্ৰৰ নৰ্থ বেংক চাউথ বেংকৰ কথা বা কিমান কেইখন ব্ৰিজ আছে তাৰ ৰেলৱে ব্ৰিজ কিমান কেইখন আছে সেইবোৰ কথা আহিব জিঅ'গ্ৰাফি অফ আছামৰ আণ্ডাৰত সেইটো ডাইৰেক্ট অসম জিঅ'গ্ৰাফি আণ্ডাৰতে পৰিব তাৰপিছত লোকেশ্যন অফ ইউনিভাৰ্চিটিজ মেডিকেল কলেজেছ আদাৰ ইম্পৰ্টেণ্ট একাডেমিক ইনষ্টিটিউশ্যনছ লোকেশ্যন অফ ইউনিভাৰ্চিটিজৰ আৰু এটা ইম্পৰ্টেণ্ট হৈছে কোনটো বছৰত এষ্টাব্লিছ হৈছে সেইখিনি আৰু ৰিচেণ্টলি বহুতকেইখন কলেজ তাৰপিছত ইউনিভাৰ্চিটি এষ্টাব্লিছ কৰিছে অসম গভৰ্ণমেণ্টে সেইবোৰো আমি জানিব লাগিব সেইখিনি পৰিব কাৰেণ্ট এফেয়াৰ্ছত মানে এই টপিকটো আণ্ডাৰত আৰু কাৰেণ্ট এফেয়াৰ্ছ ছেকশ্যন এটাও থাকিব ভিতৰত তাৰপিছত এক্টিছ পলিচিৰ কথা আহিছে এইবাৰ তাৰপিছত ইণ্ডাষ্ট্ৰিয়েল ফ'কাছ এৰিয়াজ অফ নৰ্থ ইষ্ট মানে এতিয়া ইণ্ডাষ্ট্ৰিয়েল ফ'কাছ এৰিয়াজ বুলি ক'লে কি হয় অসমতো বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি আছে এতিয়া চব ইণ্ডাষ্ট্ৰি ইম্পৰ্টেণ্ট নহয় যোনবোৰ নেকি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত নীতি আয়োগৰ ডাটাৰ হিচাপত ৰেলেভেণ্ট যেনেকৈ টি হওক বেম্বু হওক এইবোৰ যোনবোৰ ইণ্ডাষ্ট্ৰিয়েল ফ'কাছ আছে মানে নৰ্থ ইষ্টৰ ফালে তেনেকুৱা ইণ্ডাষ্ট্ৰিৰ ডেটাখিনি আমি জানিব লাগিব ইণ্ডাষ্ট্ৰিবিলাকৰ কাৰণে কিবা যদি স্কিম দিছে গভৰ্ণমেণ্টে তাৰপিছত সেই ইণ্ডাষ্ট্ৰিবিলাকৰ কিবা ধৰণৰ যদি সাহাৰ্য আছে সেই ইণ্ডাষ্ট্ৰিবিলাক এষ্টাব্লিছ কৰিব কাৰণে সেইবিলাক কথা আমি পঢ়িম ইণ্ডাষ্ট্ৰিয়েল ফ'কাছ এৰিয়াজ অফ নৰ্থ ইষ্ট আণ্ডাৰত তাৰপিছত ৱেটলেণ্ড নেশ্যনেল পাৰ্কছ ৱাইল্ড লাইফ চেঞ্চুৱাৰী ফ্ল'ৰা ফাউনা এইখিনিতো এভাৰগ্ৰীণ টপিক চব এক্সামতে অলমষ্ট আহে তাৰপিছত নেক্সট হৈছে ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যন ৰেলেভেণ্ট ফৰ ট্ৰান্সফৰ্মিং ছ'চাইটি এতিয়া ছ'চাইটিৰ কিছুমান প্ৰব্লেম ছল্ভ কৰিবৰ কাৰণে কিছুমান ইনষ্টিটিউশ্যন বনায় যেনেকৈ উইমেনৰ কাৰণে বনায় তাৰপিছত মাইনৰিটিজৰ কাৰণে বনায় তাৰপিছত ট্ৰাইবছৰ কাৰণে বনায় তেনেকৈ সেই যোনবোৰ ইনষ্টিটিউশ্যন যোনবিলাকৰ ৰেচপনচিবিলিটি আছিল ছ'চাইটিক ট্ৰান্সফৰ্ম কৰা সেই ইনষ্টিটিউশ্যনবিলাকৰ কোনে বনাইছিল কোনে এষ্টাব্লিছ কৰিছিল কোনটো চনত এষ্টাব্লিছ কৰিছিল অবজেক্টিভ কি আছিল পিছত কেনেকুৱাকৈ কাম কৰিছে এই গোটেইখিনি আমি ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যন ৰেলেভেণ্ট ফৰ ট্ৰান্সফৰ্মিং ছ'চাইটি আণ্ডাৰত পঢ়িম তাৰপিছত হিষ্ট্ৰী অফ টি ইণ্ডাষ্ট্ৰি আৰু এইটো হৈছে পূৰা এভাৰগ্ৰীণ টপিক অসমত মানে প্ৰত্যেকটো এক্সামত এটা নহ'লে এটা কুৱেশ্যন টি ইণ্ডাষ্ট্ৰিৰ পৰা আহিবই এইটোৰ ওপৰত আমি ক্লিয়াৰ কৰিম
তাৰপিছত ইম্পৰ্টেণ্ট ইয়াৰ্ছ ইন আছাম হিষ্ট্ৰী আছাম হিষ্ট্ৰী ইম্পৰ্টেণ্ট ইয়াৰ্ছবিলাক যেনে এতিয়া কথাত এক্সাম্পলত কৈছোঁ ট্ৰিটি অফ ইয়াণ্ডাবু কেতিয়া হৈছিলে তাৰপিছত এইবাৰ আহিছে IMDT এক্টৰ কথা কোনটো বছৰত হৈছিল তেনেকৈ যোনবোৰ নেকি ইম্পৰ্টেণ্ট ইয়াৰ্ছ অসম হিষ্ট্ৰীক লৈ মানে আজিৰ তাৰিখত 2023 বেকত যিমানবোৰ ইম্পৰ্টেণ্ট ইয়াৰ্ছ আছে আছামৰ ৰেলেভেণ্ট মানে অসম ৰেলেভেণ্ট ইয়াৰ্ছবিলাক তে সেইবিলাকৰ কথা আমি জানিব লাগিব এইবিলাক বেছিকেলি ফেকচুৱেল ডাটা হ'ব আৰু এইবিলাক এবাৰ পঢ়িলে নহ'ব ৰিপিটেটিভলি ৰিভাইজ কৰি থাকিব লাগিব তেতিয়া মনত আহিব তাৰপিছত আহোম টাইটেলছ এণ্ড কিংছ এতিয়া আহোমে যোনবোৰ টাইটেলছ দিছিলে যেনে বৰগোহাঁই বৰপাত্ৰগোহাঁই এইবিলাক যিমান নেকি টপিকছ টাইটেলছ আছিলে সেই টাইটেলছবিলাকৰ ইম্পৰ্টেঞ্চ টাইটেলছবিলাক কিয় দিছিল সেইবিলাক আমি পঢ়িম ৰজাৰ কথা পঢ়িম এইখিনি আহিব অসম হিষ্ট্ৰী আণ্ডাৰত আছাম হিষ্ট্ৰী আণ্ডাৰত আহিব এইখিনি তাৰপিছত ট্ৰাইবছ ইন আছাম এণ্ড নৰ্থ ইষ্ট এইখিনি চেঞ্চাছৰ আণ্ডাৰত পৰি যাব আগৰ যোনটো টপিক আছিলে চেঞ্চাছ ডেটাৰ ওপৰত তো সেইখিনি আণ্ডাৰতে সোমাই যাব গোটেইখিনি তাৰপিছত ছাৰ্ভে ৰিপৰ্ট ফ'কাছিং অন আছাম এণ্ড নৰ্থ ইষ্ট এই ছাৰ্ভে ৰিপৰ্টত বহুত ছাৰ্ভে থাকে যোনবোৰ কিছুমান প্ৰাইভেট কিছুমান কোম্পেনীও কৰে কিছুমান গভৰ্ণমেণ্টে নিজেও কৰে কিন্তু আমি সিমানখিনিয়ে পঢ়িম যোনবোৰ আমাৰ এক্সাম পইণ্ট অফ ভিউ পৰা ৰেলেভেণ্ট এতিয়া চব চাব গ'লে নহ'ব কিন্তু যোনবোৰ আমাৰ এক্সাম পইণ্ট অফ ভিউ পৰা ৰেলেভেণ্ট হয় তেনেকুৱাবিলাক আমি ফ'কাছ কৰিম তাৰপিছত ৰিভাৰ হিলছ লেকছ ব্ৰহ্মপুত্ৰ লেকছ তাৰপিছত ব্ৰহ্মপুত্ৰ ট্ৰিবিউটাৰিজ এইবোৰ আহি যাব আপোনাৰ অসম জিঅ'গ্ৰাফী আণ্ডাৰত তেনেকৈ এতিয়া কিছুমান টপিক কি হ'ব বেলেগ এটা টপিকৰ লগত অভাৰলেপ কৰিব তেনেকৈ অভাৰঅল হয়তো টপিক বাঢ়িও যাব পাৰে বা কমিও যাব পাৰে যদি অভাৰলেপ হয় কমি যাব কিন্তু হয়তো বাঢ়িও যাব পাৰে হয়তো দুই এটা টপিক আমি আকৌ পিছত দেখি কেনে হয়তো বঢ়াব লাগিব পাৰে তাৰপিছত এণ্টি ব্ৰিটিছ আপৰাইজিং ইনভেশ্যন অফ আছাম এই দুটা কম্বাইন হৈ যাব হিষ্ট্ৰীৰ আণ্ডাৰত অসম হিষ্ট্ৰীৰ আণ্ডাৰত আৰু স্পেচিফিকেলি পঢ়িব লাগিব মানে এণ্টি ব্ৰিটিছ আপৰাইজিং যোনবোৰ হৈছিলে সেই আপৰাইজিংবিলাকৰ গোটেইখিনি ইনফৰ্মেশ্যন মানে কেনেকৈ হৈছিল কোনে আৰম্ভ কৰিছিল ব্ৰিটিছে কেনেকৈ ৰিয়েক্ট কৰিলে ইনভেজন অফ আছামত ইনভেড কৰা কোনে কোনে চেষ্টা কৰিছিল কোনটো বছৰত কৰিছিল সেইখিনি সময়ত কি হৈছিল সেইখিনি আহি যাব ইনভেজন অফ আছাম তাৰপিছত বৰ্ডাৰ্ছ আহি যাব জিঅ'গ্ৰাফী আণ্ডাৰত অসম জিঅ'গ্ৰাফী আণ্ডাৰত আহি যাব তাৰপিছত অসমৰ ইকনমি মানে অসমৰ বিভিন্ন ধৰণৰ ছেক্টৰবিলাকে কেনেকৈ কাম কৰি আছে তাৰপিছত অসমৰ ইয়াৰলি বাজেটটো কেনেকৈ অসম চৰকাৰে মেনেজ কৰি আছে বাজেট কোনটো ছেক্টৰ কিমানখিনি এল'কেশ্যন কৰিছে এডুকেশ্যনৰ নামত কিমান কৰিছে হেল্থ কেয়াৰৰ নামত কিমান কৰিছে এক্সপেঞ্চেছ তাৰপিছত ৰেভিনিউ জেনেৰেশ্যনৰ কথা সেইখিনি আমি পঢ়িম অসম ইকনমি আণ্ডাৰত তাৰপিছত নেক্সট হৈছে এৱাৰ্ডছ অসমৰ তেনেকৈ অসম ৰত্ন তে এৱাৰ্ডছ কোনে কোনে পাইছে সেই এৱাৰ্ডবিলাক কি আছে কেইজনক দিয়ে তাৰপিছত লাষ্ট উইনাৰ কোনজন আছিল কি ছেক্টৰৰ মানুহে পাইছিল লাষ্ট টাইম তো সেই গোটেইখিনি আহি যাব এৱাৰ্ডছৰ আণ্ডাৰত লিটাৰেৰী থাকে এৱাৰ্ডছ তাৰপিছত পাব্লিক কামৰ কাৰণে থাকে তো তেনেকৈ এৱাৰ্ডছৰ কথা পঢ়িম তাৰপিছত এচিভমেণ্টছ বাই আছাম এজ এ ষ্টেট মানে ষ্টেট হিচাপত অসমে কেনেকুৱা এচিভমেণ্টছবিলাক কৰিছে ৰিচেণ্ট ইয়াৰ্ছত সেইখিনি আমি এচিভমেণ্ট বাই আছাম এজ এ ষ্টেট তাতে পঢ়িম এতিয়া আকৌ এবাৰ কৈয়ে দিছোঁ যে এই ভিডিঅ'টোৰ পিছতো আমি আৰম্ভ কৰি দিম টপিকছবিলাকৰ ওপৰত পৰা ভালকৈ ৰিচাৰ্চ কৰি কেনে গোটেইখিনি ডাটা দিয়াকৈ আৰু এনেকৈ দিম যাতে আপোনালোকে পঢ়িলে সেই ডাটাবিলাক মনত থাকে কাৰণ কি এবাৰ যোনটো চিলেবাছ সেইটো বহুতখিনি ডাইনেমিক হয় আৰু বহুতখিনি চেঞ্জো কৰিছে তেনেকৈ এতিয়া ৰিচেণ্টলি দেখিব পোৱা গৈছে যে মই চাইছিলোঁ অলমষ্ট 70% কুৱেশ্যনছ অনলি 1 এণ্ড অনলি 2 তাৰপিছত নান অফ দ্য এবভ তেনেকুৱা ধৰণৰ অপশ্যনছ আছিলে তো এনেকুৱা ধৰণৰ অপশ্যন থাকিলে কি হৈ যায় কি যে আপুনি এটা টপিকৰ গোটেইখিনি জানিব লাগিব তেতিয়াহে তেনেকুৱা এটা কুৱেশ্যন ছল্ভ কৰিব পাৰিব যদি অকল এটা কথা জানে তেনেহ'লে আপুনি আৰু দুটা অপশ্যনত কনফিউজ হৈ যাব তো সেইটো কাৰণে গোটেই টপিকটো ভালকৈ কমপ্লিট কৰিব লাগিব আৰু টপিকটো কমপ্লিট কৰিবৰ কাৰণে আপোনাৰ ডাটাখিনি ক্লিয়াৰ থাকিব লাগিব কোনটো বছৰত হৈছে কোনে কৰিছে তেনেকুৱা ডাটাবোৰ ক্লিয়াৰ থাকিব লাগিব তো আমি সেইবোৰ আগৰ ভিডিঅ'ত দি গৈ থাকিম আপোনালোকে আমাৰ লগত থাকিব আৰু যদি ভিডিঅ'টো ভাল পাইছে আৰু ভাবে যে এই ভিডিঅ'টোৱে আপোনাক বেনিফিট কৰিছে বা বেলেগকো কৰিব তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এবাৰ কৈ দিছোঁ যে আগৰ যোনখন শ্লাইড আছিলে টপিক ৱাইজ এনালাইচিছৰ এই শ্লাইডখন আপোনালোকে স্ক্ৰীনশ্বট এটা মাৰি থৈ দিব কি এই শ্লাইডখন থাকিলেহে আপোনালোকে ডাইৰেকশ্যন পাব নহ'লে আপোনালোক ডাইৰেকশ্যন লেছ হৈ থাকিব এতিয়া আপোনালোকে যদি বহুত বেছি কষ্ট কৰি দিয়ে এনভাইৰনমেণ্ট পঢ়াৰ নামত কিন্তু প্ৰিলিমছত আহি যাব এটা কুৱেশ্যন তো এনভাইৰনমেণ্টৰ নামত যদি আপুনি অসমৰ কাৰণে যিমান টাইম দিছে তাতছে যদি এনভাইৰনমেণ্টত বেছি সময় দি দিয়ে তো সেইটো কামত নাহিব আপোনাৰ যদি আপোনাৰ পঢ়া হ'ব হাৰ্ডৱৰ্ক হ'ব কিন্তু কামত নাহিব ঠিক আছে স্ক্ৰীনশ্বট মাৰি থৈ দিব থেংক ইউ আজিৰ কাৰণে ইমানতে শেষ কৰিলোঁ ঠিক আছে থেংক ইউ